গৰ্ভাৱস্থাৰ 4 মাহতে ঘৰতে বহি জানক দুটা ঘৰুৱা উপায়েৰে গৰ্ভত ল'ৰা নে ছোৱালী। নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু-বান্ধৱীসকল, আজিৰ এই প্ৰেগনেন্সি ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ 4 মাহতে ঘৰতে বহি কেনেকৈ জানিব পাৰি যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয় নে ছোৱালী হয়, তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত জানিম। ঠিক আছে বন্ধু-বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰ জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু-বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰতৰ লিংগ পৰীক্ষা কৰিব নোৱাৰি। ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়। আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে, কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰমনৰ পৰিৱৰ্তনো দেখা যায়। আৰু বন্ধু-বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱে যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু-বান্ধৱীসকল, গৰ্ভাৱস্থাৰ 4 মাহত বা 3 মাহত যেতিয়া আল্ট্ৰাচাউণ্ড কৰা যায়, সেই আল্ট্ৰাচাউণ্ডত যিটো শিশুৰ হাৰ্টবিটেৰো জানিব পাৰি যে তেওঁৰ গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ যিটো 4 মাহত যেতিয়া আল্ট্ৰাচাউণ্ড কৰা যায়, শিশুৰ যিটো হাৰ্টবিট 140তকৈ কম হয়, তেন্তে মনা হয় যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। আৰু ইয়াৰ ঠিক বিপৰীতে যদি আল্ট্ৰাচাউণ্ড কৰাৰ পিছত যিটো শিশুৰ হাৰ্টবিট 140তকৈ বেছি হয়, তেন্তে মনা হয় যে গৰ্ভত থকা শিশু এজনী মৰম লগা ছোৱালী হয়। কিন্তু বন্ধু-বান্ধৱীসকল, আজি মই এই আল্ট্ৰাচাউণ্ডৰ দ্বাৰা নহয়, মই এনেকুৱা দুটা ঘৰুৱা উপায়ৰ বিষয়ে ক'ম যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। প্ৰথম উপায়টি হ'ল বেকিং ছ'ডা আৰু মৰ্ণিঙৰ যিটো প্ৰথম ইউৰিন, সেই ইউৰিন প্ৰথম যিটো মৰ্ণিঙৰ ইউৰিন, সেই ইউৰিনটো লৈ ল'ব এটা বাচনত, লৈ তাত 1 চামুচ বেকিং ছ'ডা দিব। বেকিং ছ'ডা দি 5 মিনিট চাব যে কিবা ইউৰিনৰ পৰা বুলবুল উঠিছে নেকি বা কিবা পৰিৱৰ্তন দেখিছে নেকি। যদি পৰিৱৰ্তন দেখিছে তেন্তে জানিব যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। দ্বিতীয়তে ডেচলাইৰ উপায়। ইয়াৰ কাৰণে কি কৰিব লাগিব, এটা ডেচলাই ল'ব লাগিব আৰু মৰ্ণিং যিটো প্ৰথম ইউৰিন, সেই ইউৰিনটো ল'ব লাগিব। তাৰপিছত সেই ইউৰিনৰ যিটো ডেচলাই, যিটো কাটি, সেই কাটিটো জিকাই দিব লাগিব। জিকাই দিয়াৰ পিছত 5 মিনিট শুকাব দিব। শুকুৱাব দিয়াৰ পিছত জ্বলাবৰ চেষ্টা কৰিব সেই ডেচলাই। যদি জ্বলে কাটিটো, তেন্তে জানিব যে গৰ্ভত থকা শিশু এজনী ছোৱালী হয় বুলি। আৰু যদি নজ্বলে তেন্তে জানিব যে গৰ্ভত থকা শিশু এজন ল'ৰা হয় বুলি। গতিকে বন্ধু-বান্ধৱীসকল, এয়া আছিলে গৰ্ভাৱস্থা 4 মাহতে ঘৰতে বহি জানক দুটা ঘৰুৱা উপায়েৰে গৰ্ভত ল'ৰা নে ছোৱালী, তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা প্ৰেগনেন্সি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেন্সি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।